মাই ডিয়াৰ বয়েজ, তোমাক আজি মই তোমাৰ জীৱনৰ কিছুমান মানে দুখৰ লগত পৰিচয় কৰাম। তুমি যেতিয়া তোমাৰ সেই মৰমৰ গাৰ্লফ্ৰেণ্ডজনীৰ লগত কাজিয়া কৰা, তুমি কিন্তু সদায় নিৰজ্জব দৰেকে চৰি কোৱা। বেয়া নাপাবা, কিন্তু সেইটো কথা সঁচা, তুমি চৰি কোৱা, কাৰণ তুমি সেই কাজিয়াখনৰ মাষ্টাৰ মাইণ্ডটোকে গম নোপোৱা, বুজিছা? তোমাক ছোৱালীজনীয়ে এনেকুৱা গিল্ট ফিল কৰে, লাষ্টত তুমি চৰি ক'বই লগা হৈ যায়। তো আহা, আজি আমি সেই ছিক্ৰেটটো, সেই মাষ্টাৰ মাইণ্ডটো আমি আজি চাওঁ কি হয়, আৰু তাৰপাছত যিখন কাজিয়া হয় চবতে তুমিহে জয় সাব্যস্ত কৰিব পাৰিবা। আহা, আজি লাইভ টেলিকাষ্ট চাওঁ। তুমি ইমান পজিটিভ, টক্সিক, সেই মাখাৰ মোৰ লগৰ মাখাৰ বয়ফ্ৰেণ্ডৰ দৰে হ'ব বুলি মই ভাবাই নাছিলো। আজিকালি ঘৰত সেই ড্ৰেছযোৰা পিন্ধি ভিডিঅ'টো দিবা খোজাওঁতেই তোমাৰ এই হাহাকাৰ, আৰু মই যদি পিন্ধি বাহিৰত গ'লো হয়, তুমিতো মোক কিমান কলা হয়। তুমি মোক এতিয়াতেই একলা পিন্ধিবা নাযায়, আৰু বিয়াৰ পাছত তুমিতো মোক কিজানি মুখ মূৰৰ পাই ভৰিক লগি বস্তা পিন্ধি থৈ দিবা। তোমাৰ এই চিন্তাধাৰা বুলি মই গম পালি না, মই তোমাক মই মানে মই তোমাক টেষ্ট দিয়ে কৰিলোঁ, তুমি কি ভাবা? নাম্বাৰ টু, মই সেই পিকনিকত যাম বুলি ভাবিছিলো মোৰ লগৰ কেইটাৰ লগত। এতিয়া সুধিছা ৰবা যাব দিয়ে নে নিদে? হেল্ল' হেৰি, মই পিকনিকত গ'লো হা, এই কোন যাব মানে সেই মোৰ হোষ্টেলৰ লগৰ কেইটা যাব, আপি এতিয়া সিহঁতৰ কোনোবা ফ্ৰেণ্ড যাব আপা নালগেটা যাবা, ফ্ৰেণ্ডৰ লগত যাওঁ, কিবাৰ লগত যাওঁ, হবা পাৰে মই তোমাক প্ৰত্যেকটো টাইমত ভিডিঅ' কল কৰিব পাৰোঁ, কিন্তু তুমি তোমাক মই হাক দি পাইছো কোম্পানীনা, আৰু তুমি মোক ডাইৰেক্ট কৈ দিলা, ইমান টক্সিক বুলি মই ভাবা নাছিলো। এইটো ট্ৰিকত তুমি এইটো গম পাবা যে তোমাৰ মৰমৰ বয়ফ্ৰেণ্ড তোমাৰ বাহিৰে আৰু কেইটাল ছোৱালীৰ লগত কথা পাতে। হেল্ল', এটা কথা শুনবা নেকি, এই আমাৰ যে কলেজত আছিল কোনাল বুলি, সি কালি মোক মেছেজ দিছিল, আহি যে ফটোখন দিছিলোঁ, তাতে বোলে হে উগাইছিল, তাতে মোক কি কৈ জানা, মই বোলে তাৰ বোলে ক্ৰাছ আছিলোঁ কলেজত থাকোঁতে, আৰু বোলে মোক বোলে গাৰ্লফ্ৰেণ্ড হিচাপে পালি বোলে ভাল লাগিলে বোলে তাৰ নিজৰ স্ক্ৰীনশ্বট খান্দা, ইমান যদি তোমাৰ দম আছে, ইমান যদি তুমি ধোৱা তলো তোমাৰ মানে বেলেগ এপিৰ লগতো কথা পতা চলি থাকে, সেইকাৰণে মোৰ মেছেজ দিবা, তোমাৰ ওলাই নাহে তোমাৰ সময়, তোমাৰ 2 মিনিট যাই পেলাই 2 ঘণ্টা হয়, কেচটো এইটোৱে, তলে তলে তুমি মানে হেৰি কৰি আছ, তোমাৰ ডুঙা সাপতকাও অধম, তুমি দুমুখীয়া সাপতকাও তুমি অধম, তোমাৰ দৰে মানুহ সময় গাখীৰ খুৱাই পেলাই সাপ পুহি ৰাখিছো তোমাক। নেক্সট টাইম মোক কণ্টেক্ট কৰিব যদি চেষ্টা কৰা না, গোবৰ গুলি পেলাই মুকুট মাৰি দিম মই। দেখ লো ভাই, হম লড়কে না, হামারে সাথ এসাই হোতা। হ্যালো বয়েজ, তুমি তো বুঝি পালে মই তোমাক কি কব চালো, আৰু যদি তুমি গাধা হয় তেনেহ'লে তুমি বুজি নাপাবা, আৰু তোৰ যিবিলাক গাধা আছ তেওঁৰ কাৰণে মই মোৰ মোৰ অকণি আছে যে অকণি ভাজি কিনে দি দিম, অনলাইনত খাই ল'বা, অলপ ব্ৰেইনটো আহি যাব। বাকী তুমি যিকেইটা বুজি পাইছা লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৈ দিবা দেই।